তো গাইছ পোৱালিটোক RPM দিব কতে এনেকুৱা RPM দি দিলে ন বাইকৰ হালাতে বেয়া কৰি দিলে। তো গাইছ বহুত দিনৰ পিছত বাইকৰ চিনেমেটিক বনাবলৈ ওলাই আহিছিলোঁ আৰু গাইছ লগৰকেইটাক চোৱা গোটেইকেইটা খোৱাত বিজি। হেল্ল' গাইছ ৱেলকাম টু মাই আনাডাৰ মিনি ব্লগ। যিহেতু গাইছ আজি ছানডে হয় সেইকাৰণে ৰাতিপুৱা শুই উঠে ফাৰ্ষ্ট বাইকখন ধুই লৈছোঁ। বাইকখন ধুবলৈ ফাৰ্ষ্ট মই চেম্পু ল'লোঁ আৰু এটা হাৰ্পিক ল'লোঁ আৰু গাইছ মোৰ ওচৰত ব্ৰাছ নাছিলে সেইকাৰণে ব্ৰাছডাল ভণ্টিয়ে আনি দিলে। দেন মই চেম্পুটো মিক্স কৰি ধুনীয়াকৈ পানীত মিহলাই দিলোঁ। তাৰপাছত ধুনীয়াকৈ পানীখিনি মিক্স কৰি ল'লোঁ। দেন মই বাইকখনৰ আগ চকা চাফা কৰিলোঁ, পাঁচ চকা চাফা কৰিলোঁ, আণ্ডাৰবেলি চাফা কৰিলোঁ আৰু লগতে বাইকখনৰ সকলোবোৰ বস্তুৱে চাফা কৰিলোঁ। আৰু লগতে চাফা কৰি থাকোঁতে কাৰেণ্টটো গুচি গ'ল সেইকাৰণে পানী চিনটেক্সৰ পৰা ওলাবলগীয়া হৈছে। আৰু লগতে সিহঁতে গোটেইকেইটাই বাইক ধোৱাত লাগি আছে পূৰা। আৰু গাইছ সেই চেম্পুটোত বহুত কম আছিলে সেইটো কাৰণে আৰু দুটা চেম্পু ফালিছোঁ আৰু পানীত মিক্স কৰি দিছোঁ। আৰু গাইছ মই হাৰ্পিকডালৰ ব্ৰাছটো কিয় আনিছিলোঁ গম পোৱা নাই? কাৰণ বাইকৰ তল ছাইডটোত লেতেৰা হৈ থাকিলে হাৰ্পিক দি মুচিলে বহুত ধুনীয়াকৈ চাফা হৈ যায়। আৰু গাইছ চাফা কৰি হোৱাৰ পিছত ধুনীয়াকৈ বাইকখনত পানী মাৰি দিলোঁ। আৰু গাইছ এতিয়া চোৱা বাইকখন কিমান ধুনীয়া লাগিছে দেখিবলৈ। দেন গাইছ মই ছানডে বুলি ফুৰিবলৈ যাবৰ কাৰণে কাপোৰ চাপোৰ ওলোৱাই ল'লোঁ ধুনীয়াকৈ। আৰু গাইছ মই ধুনীয়াকৈ চাৰ্ট পেণ্ট লগাই ৰেডি হৈ ল'লোঁ। সোনকালে যাব লাগে ন গাইছ, কাৰণ লগৰকেইটাই কল কৰি কৰি পাগল কৰি দিছে। ওলাই হোৱাৰ পিছত গাইছ মোৰ বাইকখনক লৈ মই ওলাই দিলোঁ। আৰু গাইছ সিহঁতক মই মিছা কথা কৈ পিনে পালোগৈ বুলি মই আমাৰ গাঁৱতে আছোঁ। আৰু গাইছ আমাৰ গাঁৱৰ ভিউটো চোৱাচোন কিমান বেছি মজা লাগিছে দেখিবলৈ। আৰু গাইছ তোমালোকৰ তাত এনেকুৱা লোকেশ্যন আছে নে কমেণ্ট এটা কৰিবাচোন। আৰু গাইছ ফাইনেলি আহি পালোহি লগৰকেইটাৰ ওচৰত, বাট সিহঁতি গোটেইকেইটা খোৱাতে বিজি। ফাইনেলি গাইছ আহি পালোহি চিকাৰী ঘাট আৰু ইয়াৰ লোকেশ্যনটো বহুত বেছি ধুনীয়া হৈ আছে। আৰু তোমালোকে ক'ৰ পৰা চাই আছা কমেণ্ট এটা কৰিবাচোন। আৰু লগতে তোমালোকৰ কি বাইক আছে সেইটো এটা কমেণ্ট কৰি দিবা। আৰু গাইছ ফাইনেলি আহি পালোহি চিকাৰী ঘাটৰ মেইন ভিউ পইণ্ট। আৰু গাইছ ফাইনেলি বাইকৰ ধুনীয়াকৈ শ্বৰ্টকেইটা লৈ ল'লোঁ। তো গাইছ আজিলৈ ইমানতে বাই, নেক্সট ভিডিঅ'ত লগ পাই আছোঁ।